ইণ্ডিয়াৰ গঠবন্ধনক আমি ছাপোর্ট দিছোঁ। আমি ইণ্ডিয়া গঠবন্ধন যিসকলে লয় নলয় সেইটো আলোক কথা। ইণ্ডিয়া গঠবন্ধন জিকিব লাগে, সেইটো কাৰণে যি কোরবানি দিব লাগে, যি চেক্রিফাইচ কৰিব লাগে আমি কৰিম। ইণ্ডিয়াৰ বাবে সকলো ত্যাগ কৰিবলৈ সাজু আছিল বদৰুদ্দিন আজমল, কিন্তু আজমলৰ আশাত এক প্ৰকাৰ চেঁচা পানী পৰিল। এ আই ডি এফৰ লগত কংগ্ৰেছে মিত্ৰতা নকৰে। দিল্লীত আনুষ্ঠানিকভাৱে ঘোষণা কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীৰ। ৰাহুল গান্ধীৰ এই ঘোষণাৰ পিছত স্বাভাৱিকতে উৎফুল্লিত অসম কংগ্ৰেছৰ নেতৃত্ব। আমাৰ বদৰুদ্দিন আজমল ডাঙৰীয়াৰ স্থিতি স্পষ্ট, আৰু আজিতো আমি আৰু বেছিকৈ উৎফুল্লিত। আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই আজি দিল্লীত ঘোষণা কৰিছে যে বদৰুদ্দিন আজমল ডাঙৰীয়া UDFৰ লগত কোনো মিত্ৰতা নহয়। তাৰপিছত এজন কংগ্ৰেছ কৰ্মী হিচাপে ইয়াতকৈ আমাক আনন্দৰ বিষয়ে আন একো হ'ব নোৱাৰে। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি AIUDFৰ বিধায়ক ৰফিকুল ইছলামৰ মন্তব্য, কংগ্ৰেছত আছে বিজেপিৰ বন্ধু, AIUDF আৰু কংগ্ৰেছে মিত্ৰতা কৰিলে বিজেপি হলঠেকত পৰিলেহেঁতেন, সেয়েহে কংগ্ৰেছে AIUDFৰ লগত মিত্ৰতা নকৰে। ৰফিকুল ইছলামৰ খেদ ভৰা মন্তব্য, আমি এয়াই আশা কৰিছিলোঁ। অসম কংগ্ৰেছ সম্পূৰ্ণভাৱে হেমন্ত বিশ্ব ডাঙৰীয়াৰ পকেটত। UDF আৰু কংগ্ৰেছ অসমত মিলি যুঁজিলে বিজেপি হলঠেকত পৰিব, আৰু সেই কাম বিজেপি নিবিচাৰে। যেতিয়া বিজেপি নিবিচাৰে তেতিয়া বিজেপিৰ যিসকল বন্ধু, হেমন্ত বিশ্বৰ যিসকল বন্ধু কংগ্ৰেছী নেতা, আল্টিমেটলি সেইসকলেও নিবিচাৰে। সেইকাৰণে আমি এইটো কথাটো ক্লিয়াৰ আছিলোঁ যে তেখেতসকলে ইণ্ডিয়া গঠবন্ধনত AIUDFক নলয়। আল্টিমেটলি এইটোৱে আশা আছিল তেখেতসকলৰ পৰা। ইয়াত খুব বেছি ৰিয়েকশ্যন কৰিবলৈ আমাৰ নাই। পিছে কংগ্ৰেছ AIUDFৰ এই বৈৰী বন্ধুৰ নাটকক লৈ টিপ্পনী দিবলৈ এৰা নাই বিজেপি বিধায়ক মানৱ ডেকাই। পূৰ্বে দেখা দেখিকৈ মিত্ৰতা হৈছিল, কিন্তু এইবাৰ গোপনে মিত্ৰতা হৈছে কংগ্ৰেছ আৰু AIUDFৰ। দিনে আপোনালোকে দেখিছে যে বদৰুদ্দিন আজমল ডাঙৰীয়া AIUDF পাৰ্টি সদায় UPA গভৰ্ণমেণ্টৰ দুখন গভৰ্ণমেণ্টতে আছিলে। যোৱাবাৰ তেওঁলোকে দেখা দেখিকৈ এলায়েন্স কৰিছে, এইবাৰ তেওঁলোকৰ যিটো আণ্ডাৰষ্টেণ্ডিং সেইটো ছিক্ৰেটলি হৈছে। আৰু কংগ্ৰেছে ভাবিছে যে অকণমান যদি AIUDFক গালি পাৰি হিন্দু ভোট ল'ব পাৰি নেকি। AIUDFৰ কথা সুধিলে আকৌ খঙে উঠে ভূপেন বৰাৰ। সেয়েহে ক'লে AIUDF অসমৰ ৰাইজৰ বাবে কোনো ফেক্টৰ নহয়, সেয়েহে এইবাৰ বাগান এৰি চৰলৈ যাব ভূপেন বৰা। 14 দিনৰ বাবে চৰলৈ যাব কংগ্ৰেছ সভাপতি ভূপেন বৰা। বাগান এৰি এইবাৰ কংগ্ৰেছৰ চৰে চৰে যাত্ৰা। এইটো এতিয়া আপোনালোকৰ কাৰণে AIUDF ডাঙৰ ফেক্টৰ, অসমৰ মানুহৰ কাৰণে ফেক্টৰ নহয়। মই চৰে চৰে গৈ আছোঁ 14 দিনৰ কাৰণে, আপোনালোক ওলাব লগত, আপোনালোকে চাব চৰত চৰত কি হয়। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিজেপি বিধায়ক মানৱ ডেকাৰ কটাক্ষ, কংগ্ৰেছৰ বাগানে বাগানে অভিযান ছুপাৰ ফ্লপ হৈছে, কিন্তু চৰে চৰে ছাকচেছফুল হ'ব, কাৰণ চৰৰ বাহিৰে কংগ্ৰেছ বেলেগ জেগাত নাই। যিটো বাগানে বাগানে প্ৰগ্ৰেমটো তেওঁলোকৰ ছুপাৰ ফ্লপ হৈছে, আমি যিটো দেখিছোঁ আপোনালোকৰ সংবাদ মাধ্যমতে। আৰু চৰে চৰে যাবই লাগিব, কাৰণ কংগ্ৰেছটো চৰে চৰে আছে, বেলেগ জেগাততো নাই। আমাৰ সেইফালে মই দেখা নাই, কংগ্ৰেছ আমাৰ সেইফালে নাথাকে। গতিকে চৰে চৰে খুব খুব ছাকচেছফুল হ'ব তেওঁলোকৰ চৰে চৰে প্ৰগ্ৰেমটো। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।